বহুবল কি রূপজ্যোতি কুর্মীক ধমক পবিত্ৰ মাৰ্ঘেৰিটাক যোৰহাট পৰ্যালোচনা সঠিক নহয় রূপজ্যোতি কুর্মীক রূপজ্যোতি কুর্মীর পর্যালোচনা ভুল অশুদ্ধ সমষ্টি পর্যালোচনার নামত রূপজ্যোতির অপব্যাখ্যা রূপজ্যোতি কুর্মীক মাঝে মাঝে ভুল ব্যাখ্যা করা হয় রূপজ্যোতি কুর্মীক মাঝে মাঝে ভুল ব্যাখ্যা করা হয় ধন টকা পয়সার লোভত যোৰহাটবাসীয়ে ভোট দিছিল গৌরব গগৈ আঠ হাজার পাঁচশ টকার আশাত যোৰহাটবাসীয়ে বিজেপি প্রতিহত করে জয় করেছিল গৌরব গগৈ এদিন পূর্বে যোৰহাট লোকসভা সমষ্টির পরাজয়ক লৈ এই মন্তব্য মরিয়নির বিধায়ক রূপজ্যোতি কুর্মীক খাটাখাট পটাপট যে টকা সোমাব সাড়ে আঠ হাজার পাঁচ তারিখে সেইটো বস্তু কিমান কিমান হয়তো সহজল লোকক আকৃষ্ট কৰিল না সেইটো সেইটো বেছিকে আকৃষ্ট কৰিল রাজ্য সরকারের বহুকেইখন অভিলাষী আসনিয়ে কাম নিদিলে যোৰহাট সমষ্টিত কারণ নির্বাচনী ভোট গ্রহণের পূর্বে যোৰহাটবাসীর কানত বাজিছিল রাহুল গান্ধীর খাটাখাট খাটাখাট এইটো শব্দ বেছিকে ব্যবহার হল খাটাখাট ফটাফট খাটাখাট খাটাখাট ফটাফট ফটাফট মানে বেছিকে শব্দ কৰি পেলাই যে এতিয়া কলে সেইটোৱে অলপ বেছি আকৃষ্ট কৰিলে যোৰহাটত গৌৰৱ গগৈৰ জয়ক লৈ রূপজ্যোতি কুর্মীয়ে কৰা এনে মন্তব্যৰ পিছতে সৰব কেন্দ্ৰীয় মন্ত্ৰী পবিত্ৰ মাৰ্ঘেৰিটা রূপজ্যোতি কুর্মীৰ মন্তব্য ভিত্তিহীন গুৰুত্বহীন রূপজ্যোতি কুর্মীৰ মন্তব্য দলৰ বাবে নেতিবাচক রূপজ্যোতি কুর্মীৰ এনে মন্তব্য সময়ে সময়ে কৰা অপব্যাখ্যা তেনেকুৱা ধৰণৰ কথা নাই ভুল ব্যাখ্যা হৈছে কি যোৰহাট কি ডিব্ৰুগড় কি ধুবুৰী কি ডিফু প্ৰত্যেকগৰাকী নাগৰিক প্ৰত্যেকগৰাকী ব্যক্তিৰ প্ৰতি আমি সদায় অন্তৰত শ্ৰদ্ধা লৈ আগবাঢ়োঁ কাৰণ জনতাৰ আশীৰ্বাদেই এটা ৰাজনৈতিক শক্তিৰ ইন্ধন গতিকে তেওঁ কি কৈছে মইতো শুনা নাই কিন্তু রূপজ্যোতি কুর্মীক মাঝে মাঝে ভুল ব্যাখ্যা কৰা হয় দলৰ সতীৰ্থ কৰ্মীৰ বিৰুদ্ধে এইদৰে হঠাৎ সৰব হ'ল কেন্দ্ৰীয় মন্ত্ৰীগৰাকী ইফালে দলৰ সতীৰ্থ বিধায়ক দিগন্ত কলিতা হেমাংগ ঠাকুৰীয়াইও মানি ল'ব পৰা নাই রূপজ্যোতিৰ মন্তব্য যোৰহাটত পৰাজয়ৰ পৰা শিক্ষা লোৱাৰ আহ্বান দিগন্ত কলিতাৰ যিকোনো কাৰণতে নহওক আমি যোৰহাটত পৰাজয় কৰি হৈছোঁ আমাৰ কাৰণে জীৱনত এটা শিক্ষা হ'ল এই পৰাজয় বৰণটোৱে আমি যদি আমাৰ ভুলখিনি আমি ঠিক কৰি ল'ব নোৱাৰোঁ ভৱিষ্যতে যিকোনো ব্যক্তিৰ মোৰ এইটো ব্যক্তিগত মতামত যে আমি নিশ্চয় ইয়াৰ এটা পৰ্যালোচনা হ'ব লাগে কিয় আমি যোৰহাট হাৰিলোঁ মই ভাবোঁ তাত আমাৰ আত্মবিশ্লেষণৰ দৰকাৰ এই ভাৰতীয় জনতা পাৰ্টীৰ মিত্ৰজোঁটে নিশ্চয়কৈ আত্মবিশ্লেষণ কৰিম কথাটো কি পৰিস্থিতিত তেওঁ কি ক'লে মই সেইটো কথা জ্ঞাত নহয় উল্লেখযোগ্য যে যোৰহাটত গৌৰৱ গগৈৰ জয়ক লৈ প্ৰাক্তন ৰাজ্যিক বিজেপিৰ দুই সভাপতি সিদ্ধাৰ্থ ভট্টাচাৰ্য আৰু ৰঞ্জিত দাসে গৌৰৱ গগৈৰ নিজ ৰাজনৈতিক দক্ষতাৰ প্ৰমাণ দিয়া বুলি মন্তব্য কৰিছিল সমান্তৰালকৈ স্বাভিমান থকা যোৰহাটবাসীয়ে কেতিয়াও টকা পইচাৰ লোভত বিক্ৰী নহয় বুলি মন্তব্য কৰিছিল খুমতাৰী বিধায়ক মৃণাল শইকীয়াই সকলোতে নোৱাৰে আৰু উজনি অসমত ধন বল অহংকাৰ ফুটনিয়লা কথা এইবিলাকে উজনি অসমত নোৱাৰে উজনি অসমে যে চেপাৰেট আইডেণ্টিটি পিছে মৃণাল শইকীয়াৰ এনে মন্তব্যৰ সৈতে আকাশ পাতাল প্ৰভেদ রূপজ্যোতি কুর্মীৰ পৰ্যালোচনা খাটাখাট পটাপট যে টকা সোমাব চাৰে আঠ হাজাৰ পাঁচ তাৰিখে সেইটো বস্তু কিমান কিমান হয়তো সহজল লোকক আকৃষ্ট কৰিলে না সেইটো সেইটো বেছিকে আকৃষ্ট কৰিলে সকলোতে নোৱাৰে আৰু উজনি অসমত ধন বল অহংকাৰ ফুটনিয়লা কথা এইবিলাকে উজনি অসমত নোৱাৰে উজনি অসমে যে চেপাৰেট আইডেণ্টিটি পিছে যোৰহাটৰ এনে পৰ্যালোচনাক লৈ রূপজ্যোতি কুর্মীয়ে কৰা মন্তব্য সঠিক বুলি দাবী কৰিছে কংগ্ৰেছৰ বিধায়ক আব্দুল ৰশিদ মণ্ডলে ৰাহুল গান্ধীক বিশ্বাসত লৈ ভোট দিছিল যোৰহাটবাসী ৰাইজে যোৰহাটৰ ৰাইজে যে ৰাহুল গান্ধী ডাঙৰীয়াক বিশ্বাস কৰে ৰাহুল গান্ধী ডাঙৰীয়াৰ প্ৰতিশ্ৰুতি যে বিশ্বাস কৰে আৰু বিজেপিৰ প্ৰতিশ্ৰুতি যে মিছা প্ৰতিশ্ৰুতি যাৰ কাৰণে বিজেপিৰ কোনো কথা কোনো প্ৰতিশ্ৰুতি গুৰুত্ব নিদিয়ে যোৰহাটবাসীয়ে আমাৰ গৌৰৱ গগৈ ডাঙৰীয়াক বিজয়ী কৰিলে সমগ্র পরিঘটনার পৰা এটা কথা স্পষ্ট হৈ পৰিছে যে যোৰহাটৰ ঝটকা এতিয়াও পাহৰিব পৰা নাই বিজেপিয়ে বলেন ভট্টাচাৰ্য রিপোর্ট নিউজ 18 অসম নর্থ ইষ্ট